আহক আজি এখন নিৰামিষ থালি প্ৰস্তুত কৰোঁ মোৰ কিটচেনৰ পৰা ওয়েলকাম বেক টু মাই পেজ শিখা বৰা হাজৰিকা এণ্ড শিখোজ ব্লগ ইউটিউব চেনেললৈ আপোনালোকক ওয়েলকাম জনাইছোঁ। থালিখন প্ৰস্তুত কৰিবলৈ বনাবতো লাগিবই, তাৰে এটা ৰেচিপি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এইটো এটা শাকৰ ভাজি, এইটো কি শাক ভাজিছোঁ আপোনালোকে যদি চিনি পাইছে তেন্তে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। মই খুবেই ভাল পাওঁ এই শাকবিধ খাই। কেৰাহীত অকণমান তেল গৰম কৰি দুটামান মিঠি গুটি ফুটাই পিঁয়াজ অকণ সৰহকৈ দি ৰঙচুৱাকৈ ভাজি তাতে নহৰু 2 ফুটা মই মিহি মিহিকৈ কুটি দিছোঁ। তাৰ পাছতে শাকখিনি দি দিছোঁ। ভিডিঅ'টো শেষলৈকে চাব, মই কি শাক ভাজিছোঁ বাৰু ক'ম, কিন্তু ভিডিঅ'টো চাই থাকোঁতে আপোনালোকে যদি জানে তেন্তে মোক কমেণ্ট কৰি পেলাই জনাই দিব। আৰু শাকখিনি অকণমান লৰাই এইটো দেখিছে, এইটো হৈছে হাঁহৰ কণী আৰু শাকখিনি এনেকৈ মানে মাছটো খালী কৰি কেৰাহীটোত কণীটো ভাঙি দি তাতে মই নিমখ আৰু হালধি, নিমখ সোৱাদ অনুসৰি হালধি অকণমান দি এনেকৈ গোটেইখিনি ভাজি দিছোঁ, মানে গুড়াকৈ গোটেইখিনি লৰাই দিছোঁ। আনফালে এয়া মই ভাত হটকেছত ভৰাই আছোঁ, কাৰণ মই আগতেও এবাৰ কৈছোঁ মই ভাতেই 4 বিধমান বনাব লাগে। আৰু এয়া মোৰ শাকখিনি ভাজি প্ৰায় হৈছেহিয়ে। ধৰিব পাৰিছেনে বাৰু? নিশ্চয় পাৰিছেই চাগে। আৰু কোনে কোনে এই শাকবিধ খাই ভাল পায় জনাব। আৰু আনফালে এটা বেঙেনা পুৰিব লৈছোঁ। বেঙেনাটো মই ভালদৰে ধুই এনেকৈ মানে বেঙেনাটো এনেকৈ কাটি দিছোঁ, দি পেলাই মই অকণমান মিঠাতেল সানি লৈছোঁ। আৰু জুইটোতো বাৰু নধৰা নহয়, সেইকাৰণে এনেকৈ গেছতে পুৰিছোঁ। জুইত পুৰি পেলাই খাবলৈ অৱশ্যে বেছি সোৱাদ হয়। আৰু বাকী বলক এতিয়া থালিখন ৰেডি কৰোঁ। থালিখনত আছিলে ভাত আৰু যে কৈছিলোঁ শাক ভাজিছিলোঁ বুলি, এয়া বাবৰি শাক মই হাঁহৰ কণীৰ সৈতে ভাজিছিলোঁ। আৰু লগত ভাজিছিলোঁ জাতিলাও, বিলাহী, আদা নহৰু দি কেঁচা জলকীয়া ফালি দি। বেঙেনাটো যে পুৰিছিলোঁ সেয়া বেঙেনা পিটিকা, অকণমান চালাড, এটুকুৰ গোল নেমু আৰু এটা জলকীয়াটো ঘৰৰে হয় দেই। আৰু লগতে আছিলে ফলা মগু দালি, মানে বইল কৰিছিলোঁ। এতিয়া ঠাণ্ডা দিন, মানে কি খাম কি নাখাম এনেকুৱা টাইপৰ লাগে। আৰু সদায় ফুলকবি বন্ধাকবি এইবোৰো খাবলৈ মন নাযায়। আৰু এনেকৈ কেতিয়াবা চিম্পলকৈ খায়ো ভাল লাগে। তো আজি মোৰ থালিখনত এয়াই আছিলে। ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই বাই।